करणत भारतर अभिलेख एदिनते 2,60,00,000 कोविड टीकाकरण प्रधानमंत्री नरेन्द्र मोदी जन्मदिन उपलक्षे मेगा कोविड टीकाकरण अभियान चलाय कोविड टीकाकरण अभिलेख रचिले भारते अहमतो अभिलेख गढ़िले कोविड प्रतिषेधक अभियाने अहमत एदिनते प्राय 7,30,000 प्रतिषेधक प्रदान करा हय मेगा कोविड टीकाकरणक लय अहमबाखिर ब्यापक सहारी शुक्रबारे राज्य 7,29,734 गराकी लोके टीका लले राज्यबाखी स्वास्थ्यकर्मीलै धन्यवाद ज्ञापन करेछे स्वास्थ्यमंत्री केशव महंत पुनरबार कैसो यह मुहूर्त जो कोविड टीकाकरण भारत अभिलेख एदिनते 2,60,00,000 कोविड टीकाकरण आम यह मुहूर्त बलेनर सहित संयुक्त बलेन प्रतिषेधक अभियान चल गति के सफल रूपायण मेगा कोविड टीकाकरणक लोबाशिये व्यापक सहारी जानसे और कैसे 7,29,734 लोक टीकाकरण कर दिन सफल बृह सफलता सरकार गति के स्वास्थ्यमंत्रीगढ़ धन्यवाद ज्ञापन करते बलेन आपनार हाथ और कि खबर आज চক কিছু সময় মুহূৰ্ত পূৰ্বে স্বাস্থ্য বিভাগৰ পৰা অহা এক মেছেজ অনুসৰি কোৱা হৈছে যে 7,42,000 লোকে ইতিমধ্যে ভেকচিনেটেড হৈছে যে যোৱাকালিৰ দিনটোত এটা দিনত মাথোন দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন উপলক্ষে আজি মেগা কোভিড ভেকচিন দি ব্যৱস্থা কৰা হৈছিলে সেই ভেকচিনৰ যোৱাকালিৰ দিনটোত সফলভাৱে আচলতে সম্পন্ন কৰিছে আৰু তাৰ কাৰণে ইতিমধ্যে স্বাস্থ্য বিভাগৰ যিসকল কৰ্মচাৰী যিসকল নাৰ্ছ সকলোকে তেখেতসকলে একত্ৰিত কৰি শুভেচ্ছা জ্ঞাপন কৰিছে আৰু তেখেতসকলৰ সমূহীয়া চেষ্টাৰ ফলস্বৰূপে যোৱাকালি সম্পূৰ্ণভাৱে সফল হৈছে এই অভিযান আৰু সমগ্ৰ দেশৰ যদি চাবলৈ যায় সমগ্ৰ দেশৰ তুলনাত অসমৰো দেখিব পোৱা গৈছে ভেকচিন কৰাৰ সংখ্যাটো যথেষ্ট উৎসাহজনক আৰু দেখিব পোৱা গৈছে 21, 22, আৰু 23 আৰু তিনিটা দিনৰ বাবে সেই ব্যৱস্থা গ্ৰহণ কৰা হ'ব যদিও বা আজিৰ দিনটোত গতানুগতিকভাৱেই ভেকচিন প্ৰদান কৰি থকা হৈছে আমি দেখিবলৈ পাইছোঁ যে হেংৰাবাৰী এটা কোভিড ভেকচিন চেণ্টাৰত উপস্থিত আছে আৰু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে চেণ্টাৰটোত যিসকল লোক আহিছে তেখেতসকলে যোৱাকালিৰ দিনটোত ভেকচিন সম্পন্ন কৰিছে যিহেতুকে মই এটা কেন্দ্ৰত উপস্থিত আছোঁ আৰু এই কেন্দ্ৰটোৰ যোৱাকালিৰ দিনটোৰ পৰিৱেশটো আমি শুনিব বিচাৰিম কিমানমান লোকে যোৱাকালি ইয়াত কোভিড ভেকচিন লৈছে আৰু কিমানমান লোকে আচলতে ৰাতিৰ ভাগৰ পৰা কেনেকুৱা দেখিবলৈ পাইছিলে যোৱাকালি 130 লোকে ভেকচিন লৈছে ফাৰ্ষ্ট ড'জ ছেকেণ্ড ড'জ দুয়োটাই যোৱাকালি যিহেতু বিশ্বকৰ্মা পূজাও আছিলে সেই বেচিছত বেছিকৈ হৈছে কাৰণ এখন যিহেতু পূজা আছিলে পূজাত সকলোৱে ঘৰত বহুত ৰীতি নীতিত ব্যস্ত থাকে তাৰপিছতো 130 ভেকচিনেশ্যন আমি সম্পন্ন কৰিছোঁ পূজাৰ দিনত আৰু বাকী দিনসমূহৰ গতানুগতিক কেনেকুৱা আছিলে বাকী দিনসমূহৰ গতানুগতিক একচুৱেলি কাইলৈ বেছিকৈ হৈছিলে কাৰণ এটা মেগা কেম্প আছিলে কাইলৈৰ দিনটোত যে বেছিকৈ ভেকচিনেশ্যন কৰিব লাগিছিলে মানুহৰ যিমানে ভেকচিনেশ্যন লোৱা নাই ফাৰ্ষ্ট ড'জ ছেকেণ্ড ড'জ তো সেই বেচিছত 130 বেছিকৈ ধন্যবাদ জনাইছোঁ আৰু বাইদেউ এই মুহূৰ্তত স্বাস্থ্য বিভাগৰ তৰফৰ পৰা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে সম্পূৰ্ণ শুভেচ্ছা জ্ঞাপন কৰিছে আপোনালোকৰ চেষ্টাৰ ফলস্বৰূপে যোৱাকালিৰ দিনটো সফল হৈ পৰিছিলে থেংক ইউ কি ক'ব প্ৰথম অৱস্থাৰ পৰা আপোনাৰ লাগি আছে কোভিডৰ সময়ৰ সেই সময়ছোৱাৰ পৰা ভেকচিন কৰালৈকে সম্পূৰ্ণ সময়ত আপোনালোকে লাগি আছে এই মুহূৰ্তৰ গতিটো কেনেকুৱা পাইছে আৰু কি আহ্বান জনাব এই মুহূৰ্তত প্ৰথম মুহূৰ্ততকৈ এতিয়া বহুতেই মানে হেৰি হৈ আহিছে ভাল হৈ আহিছে প্ৰথমতে বহুত বেছি ভিৰ আছিলে এতিয়ালৈকে লৈ লৈ সম্পূৰ্ণ হেৰি শেষ হৈছেগৈ আৰু এতিয়া ছেকেণ্ড ড'জ লোৱাবিলাকে কিছুমান আছে সেইবিলাক আহি আছে সেইবিলাকক দি থকা হৈছে আৰু আমি যদি চাওঁ তেতিয়াহ'লে প্ৰথম অৱস্থাত যিটোটা দীঘলীয়া শাৰী আছিলে সেই শাৰীটো ক্ৰমান্বয়ে হ্ৰাস পাই আহিছে নাই এতিয়া নাইকিয়াই হৈ আহিছেগৈ আৰু বহুতেই কম আগতে য'ত যেনেকৈ 400, 500, 300 এনেকুৱা হৈছিলে এতিয়ালৈকে মুঠতে কোনোবাদিনা 100 কোনোবাদিনা 70টা কোনোবাদিনা 80টা এনেকুৱা হৈ আছে নিশ্চয়কৈ আৰু সেয়াই আচলতে অসমৰ কাৰণে উৎসাহজনক খবৰ আৰু ইতিমধ্যেই উল্লেখ কৰিছোঁ আমি যে 7,42,000 লোকে ইতিমধ্যে যোৱাকালিৰ দিনটোত অসমতেই ভেকচিন হৈছে আৰু গতিকে ক'ব পাৰি যে এই মুহূৰ্তত আৰু হয়তো কিছুদিনৰ তেনেকুৱা ধৰণৰ যদি যদিও বা দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ যি জন্মদিনৰ দিনটোত যি মেঘাভাৱে তেখেতসকলৰ ভেকচিন কৰা হৈছে একেদৰে তেনেকুৱা যদি ধৰণৰ যদি মেগা ভেকচিন শিবিৰ যদি পুনৰবাৰ অনুষ্ঠিত কৰে যিহেতুকে 21, 22, আৰু 23 তিনিটা তাৰিখত ইতিমধ্যে এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে গতিকে তিনিদিনতো সম্ভৱতঃ তেনেকুৱা এটা বৃহৎ সংখ্যক লোকেই একেলগে ভেকচিন লোৱাৰ সম্পূৰ্ণ সম্ভাৱনা থাকিব বৰ ধন্যবাদ জনাইছোঁ ৰাজ্যবাসী স্বাস্থ্যকৰ্মীলৈও স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ধন্যবাদ জ্ঞাপন কৰিছে কাৰণ কোভিড টীকাকৰণত ভাৰতৰ এই অভিলেখ এদিনতে 2,60,00,000 কোভিড টীকাকৰণ হৈছে আৰু অসমতো যিহেতু অভিলেখ গঢ়িছে কোভিড প্ৰতিষেধকে বাতৰিত